পঁইতাচোৰা মাৰোৱা হওক প্ৰাঞ্জল এ শৰ্মাৰ ৰচনাৰ শ্যামল চমুৱাৰ পাঠ। পঁইতাচোৰা মাৰোৱা হওক বহুজন ওলাল হাতত জোৰ লৈ। জোৰত কিমান জোৰ আছিল নাজানো। বহুজন ওলাল শ্লোগান চিঞৰি। শ্লোগান কিমান বেসুৰা গান হল নাজানো। বহুজন ওলাল সংজ্ঞা বিচাৰি। মই অসমীয়া, তই কোন? সংজ্ঞা বিচৰাসকলৰ সংজ্ঞা ঘূৰি আহিল নে তাকো নাজানো। বহুজনৰ পৰা বহুজন আঁতৰিল। জোৰৰো সামৰণি, শ্লোগানৰো উভতনি, সংজ্ঞাৰো চুপনি। থাকিল কি কি? আচ্ছা, সেই যে দিনবোৰ আছিল, কথাবোৰ যে সৰল ৰেখা এডাল শুকুৱাই মেলি দিয়া আছিল, সেই যে দিনবোৰ আছিল, কথাবোৰৰ ৰং কেৱল নীলা অথবা সেউজীয়া আছিল। দিনবোৰ যে মিঠা আছিল, দিনবোৰ যে মাখন মখমল আছিল, মনত আছে? নাথাকিবৰে কথা, বহুদিন হল যে। আচ্ছা, ঘৰগুনা স্বভাৱটো ভাল নে বেয়া? পিছত ভাবো দিয়ক। ঘৰটোৰ চুক কাটি ভিতৰত সোমোৱা কেইটাক আগতে কাটো দিয়ক। জোৰ লোৱা কথাবোৰ মোক আৰু নকব। চিঞৰি থাকিবলৈ মোৰ মনো নাই। সংজ্ঞা মই নিজেই নিৰ্ধাৰণ কৰিম। কাৰণ এতিয়াই যদি চেণ্ডেল পাতকে সাৰথি নকৰো, পাছত লোকে মোকেই হাঁহিব পঁইতাচোৰা পুহি ভাল পোৱা বুলি। নহব, মোৰ দ্বাৰা নহব। আপোনালোকৰ দৰে নাৱা বুলি গাঁত মেৰিয়াই টিলিঙা বজোৱা কাম মোৰ দ্বাৰা নহব। কাৰণ মই গান ধোৱাকৈও শুদ্ধ মন্ত্ৰটো গাব জানো। আৰতি আৰু তাণ্ডৱৰ মাজত মিল থকা নৃত্য মই নাচিব জানো। আহে যদি আহক লগত, নাহে যদি থাকক গাতত। কেৱল মনত ৰাখিব, আমি সেই ভকত নহয় যিয়ে ওৰে ৰাতি জপিয়াই পাল নাম গাম আৰু প্ৰসাদ বিলাই দিম ভীৰু আৰু নপুংসকৰ পাতত।